হেল্ল' এভৰি ওৱান কি খবৰ আপোনালোকৰ মই কুনমুনিয়ে স্বাগতম জনাইছোঁ মোৰ নতুন আন এটি ব্লগ ভিডিঅ'লৈ আপোনালোকে চাই আছে আজি মই ৱাল পেইণ্টিং কৰি আছোঁ ইয়াতে ৱাল ৰাইটিঙো হৈ আছে আৰু ৱাল পেইণ্টিঙো হৈ আছে আপোনালোকে সকলো চাব পাৰিব এই ভিডিঅ'টোত মই স সকলো দেখাম শেষলৈ আপোনালোকে ধৈৰ্য সহকাৰে ভিডিঅ'টো চাই থাকক আপোনালোকে চাই আছে আজি হৈ আছে ৱাটাৰ ছাপ্লাইত কিছু কাম হয় এইটো ৱাটাৰ ছাপ্লাই হয় বহুত ডাঙৰ ৱাটাৰ ছাপ্লাইটো মই আপোনালোকক একদম ডিটেইলছ দেখা মই ক'ত ক'ত আৰ্ট কৰিছোঁ আৰু কি কি কাম কৰিছোঁ তাৰমানে মই ৱাটাৰ ছাপ্লাইটোৰ কাম আগতে শেষ দিছিলোঁ কিন্তু হঠাৎকৈ মানে ইঞ্জিনিয়াৰে ফোন কৰি ক'লে যে কিবা এটা নতুনকৈ আকৌ আৰ্ট কৰিব লাগে তো মোক কেইদিন ধৰি কৈ আছিলে খালী ডেট মানে ফিক্স হোৱা নাছিলে শেষত মই ক'লোঁ যে ময়ো সময় নাপাওঁ তেনেহ'লে ছানডে' আমি ফিক্স কৰি পেলাওঁ ডেটটো তাৰপিছত তেখেতে ক'লে ঠিক আছে আমি চানডে' কাম কৰিম দিয়ক ত' ছানডে' গৈ মই কাম এখন ৱালত কৰিছিলোঁ মানে জোখমা আৰম্ভ কৰিছিলোঁৱেই ঠিক সেই সময়তে আকৌ ফোন আহে যে সেইখন ৱালত নহয় বেলেগ এখন ৱালতহে কৰিব লাগে আমি এনেকুৱা কাম কৰিলে বহুত ভেজাল হয় বন্ধুসকল কি কেতিয়াবা আৰ্ট কৰাৰ পিছত ফোন আহে কেতিয়াবা আকৌ কৈ দিয়ে সেইখনতে আঁকিব লাগিব হঠাৎকে সিহঁতৰ মুড চেঞ্জ হৈ যায় আকৌ ক এইখনত নহয় সেইখনত মানে এনেকৈ বহুত মানে খেলি মেলি হয় কামত কিন্তু পইচা বাঢ়ি নাযায় কামহে বাঢ়ে বন্ধুসকল তো কি ক'ম আপোনালোকক মই এই ৱাটাৰ ছাপ্লাইটোত প্ৰথমৰ পৰা আপোনালোকক দেখাম যে মই কি কি আৰ্ট কৰিছোঁ এইটো হ'ল একদম সন্মুখৰ ফালৰ পৰা আপোনালোকক মই দেখাই আছোঁ চাওক ৱাটাৰ ছাপ্লাইটো কিমান ওখ ওপৰত টেংকিটো আৰু কে কেনেকৈ ফিল্টাৰ হয় মই ডিটেইলছ এই ভিডিঅ'টোত আপোনালোকক ক'ম এয়া চাওক এগৰাকী মহিলাই কাপোৰ ধুই থকা মানে পানী ইউজ কৰি আছে তো সেই পানী ইউজ কৰি থকা এটা পিকচাৰ আঁকিব কৈছিলে তো মই সেইটো পিকচাৰেই আঁকিছোঁ ভাল লাগিছে আৰু এটা জীৱ আঁকিছোঁ জন্তু আঁকিছোঁ হৰিণ আঁকিছোঁ তো হৰিণে পানী খায় তাৰপিছত প্ৰতি ঘৰত নলৰ পানী এই আখৰখিনিও লিখিব লাগে এইখিনি লিখিছোঁ মানে ঘৰে ঘৰে পানী খাব পানী যাব বহুত দীঘল ৱালখন বাহিৰৰ তাৰপিছত এইটো এখন দাইল দিছোঁ গছৰ ডালত কেইটামান চৰাই আছে আৰু পানী টেপৰ পৰা পানী পৰি ভাহি গৈ আছে সেই পানীখিনি চৰায়ে খাবলৈ উৰি উৰি আহি আছে বন্ধুসকল ইয়াত এইখিনিয়ে আছে তাৰপিছত মই আপোনালোকক দেখাই আছোঁ একেবাৰে ভিতৰৰ ফালে এয়া গেটৰ ভিতৰত মই সোমালোঁ আৰু তাৰপিছত আপোনালোকে সন্মুখতে চাওক এইটো ফিল্টাৰৰ ঘৰ হয় এইটোত পানী ফিল্টাৰ হয় ইয়াতে আৰ্ট কৰাৰ পিছত আকৌ ইঞ্জিনিয়াৰে ক'লে যে তাত টাইলছ লগাব লাগিব তাৰপিছত তাতে আকৌ মোৰ আৰ্ট কৰিছিলোঁ সেই আৰ্টখন মচি তাতে টাইলছ লগোৱা হৈছে যিয়ে নহওক মই মোৰ আৰ্টখনৰ পইচা পামেই কিন্তু টাইলছ সিহঁতৰ পিছত সিদ্ধান্ত কৰা হৈছে সেইটো সিহঁতে মানে গম পাব কিন্তু মোৰ পইচাখিনি মই পামেই এইটো মই আপোনালোকক ফিল্টাৰৰ ওপৰত উঠি গৈ কৈ আছোঁ মই ফিল্টাৰত একেবাৰে ওপৰত গৈ দেখাম ক'ৰ পৰা ক'ত পানী যায় আৰু ক'ত ফিল্টাৰ হয় তাৰপিছত ক'ত যায় আমি ৱাটাৰ ছাপ্লাই পানী সকলোৱে খাওঁ সকলোৱে ব্যৱহাৰ কৰোঁ এয়া হ'ল প্ৰথম পাৰ্টটো ইয়াতে পানীবিলাক আহে প্ৰথমতে মাটিৰ তলৰ পৰা পানীবিলাক আহে তাৰপিছত এইটোৰ ওপৰেৰে এইটো পাৰ হৈ এইটো এইটো ৰুমত যায় ইফালে আৰু এটা ৰুমৰ নিচিনা আছে অঁ এইটোৰ পৰা সেইটো মানে এনেকৈ উল্টা পাল্টা হয় পানীবিলাক আপোনালোকে দেখা পাই আছে তাৰপিছত তাৰপিছত ইপিনে চাওক এনেকুৱা চাৰিওফালে পৰিৱেশটো সেউজীয়া আৰু ওপৰৰ ফালে বহুত ওখ তো মই আপোনালোকক তাৰপিছত পাতটো দেখাম সেই পানীখিনি ক'ত যায় সেই পানীখিনি এইটো এটা চাওক এইটো এটা সৰু মানে কথাৰ নিচিনা তো বহুত পাৰ্ট পাৰ্ট আছে সিমান বুজি নাপাওঁ তথাপি থুলমূলকৈ বুজাবলৈ চেষ্টা কৰিছোঁ এই পাইপডালেৰে আকৌ ফিল্টাৰ হৈ এইয়াৰ তলত এটা বহুত ডাঙৰ টেংকী আছে য'ত আপোনালোকে দেখা পাই আছে ভেটিৰ নিচিনা তাৰ মাটিৰ তলৰ ফাৰেই এটা ৰুমৰ নিচিনা হ'ব বহুত ডাঙৰ পানীৰ টেংকী আছে তো তাৰপিছত তাৰে পৰা পানীবিলাক ফিল্টাৰ হৈ এই ভিতৰত পাৱাৰ পাম্প আছে সেই পাম্পটোত যায় তাৰপিছত সেই পাম্পটোৰ পৰা একেবাৰে ওপৰলৈ উঠি যায় পানীবিলাক একেবাৰে ওপৰত যিটো আপোনালোকে ফিল্টাৰ দেখা পাই আছে সেইটোত উঠি যায় আৰু এই যে পিকচাৰটো দেখা পাই আছে এই পিকচাৰটো মই নিজে আঁকিছোঁ ৱাল পেইণ্টিং এইটো সন্মুখৰ বেৰাত হয় পাম্প হাউচত হয় এইটো পাম্প হাউচৰ ৱালত আঁকিছোঁ এইটো লেট্ৰিন হয় আৰু ইপিনে এইটো মই আঁকিছোঁ এইটো এটা জি জি এমৰ কাম মানে জি জি এমৰ পিকচাৰ মই কিন্তু কাকো ফ'ল' কৰি এটা পিকচাৰো আঁকা নাই বন্ধুসকল মোৰ মনত যেনেকুৱা ভাৱ মোৰ যেনেকুৱা মানে ইচ্ছা হৈছে যে পানীৰ ভিতৰত কিবা এটা পিকচাৰ কেনেকৈ মিলাই আঁকিব পৰা যায় যিহেতু পানী ব্যৱহাৰ কৰা যায় তো সেইবিলাকে মই আঁকিছোঁ কিছুমান বস্তু ছেম টু চেম আঁকিব লগা হৈছে যিহেতু জি জি এমৰ আণ্ডাৰতে কৰা হৈছে কামটো যেনেকুৱা সেই সন্মুখৰ আৰু এটা দেখা পাই আছে আপোনালোকে মই দেখাই আছোঁ সন্মুখত খুৰা বহি আছে এই যে খুড়াজন বহি আছে সেইজনে মাটিৰ মালিক এই যে ৱাটাৰ ছাপ্লাইৰ মালিকজন মানে মাটিৰ মালিক সেইজনেই হ'ল মেইন মালিক আৰু সেইজনেই সেই খুৰাজনেই এই যে মই আখৰখিনি লিখিছোঁ এই আখৰখিনি পেঞ্চিলেৰে খুৰাই মোক লিখি দিছে আৰু বহুতেই খুৰাই আগতে বোলে এইবিলাক কাম কৰিছিলে মানে আগতে খুড়াই বহুত এইবিলাক লেখালেখি কৰিছিলে তো খুৰাক ক'লোঁ খুৰা হওক দুজনে আজি লেখালেখি কৰোঁ মই জনা নাছিলোঁ তো খুড়াৰ হাতৰ আখৰ মদকৈ ইমান ধুনীয়া হয় সঁচাকৈ কাৰণ খুড়াই হাতৰ আখৰে লিখে ছবি আঁকিব নোৱাৰে আৰু মোৰ হাতৰ আখতকৈ ছবিয়ে বেছি ধুনীয়া হয় তো খুৰাই ক'লে মই তোমাৰ পৰা ছবি আঁকা শিকিম আৰু তুমি মোৰ পৰা হাতৰ আখৰ শিকা মই ক'লোঁ ঠিক আছে ডান বহুত ভাল খুৰাই মোক যোৱাৰ লগত লগে লগে চাহ খোৱালে আৰু চাহ খোৱাৰ পিছত আৰু অকণমান পিছত পিছতে মোক ব্ৰেকফাষ্ট দি আছে খেজুৰ দিছে খৰমা দিছে চাহ দিছে পানী দিছে ফ্ৰিজৰ পানী বহুতেই মৰমীয়া খুড়াতজন মই খুৰাজনৰ লগত কথা পাতিলে দেউতাৰ কথা মনত পৰি যায় তো বন্ধুসকল মোৰ ভিডিঅ'টো কেনেকুৱা লাগিল কমেণ্টত জনাবলৈ নেপাওঁ